আমি ওপেন ফিগাৰ বুলি কওঁ যেতিয়া এটা ডাইচত সৰ্বমুঠ 6খন পিঠি থাকে বা 6টা ফেস থাকে ডাইচ এটা যেতিয়া আমি খুলি ফেলে ৰাখিলিম ডাইচ এটা খোলাৰ পিছত যেটো এটা স্ট্ৰাকচাৰ বা আকৃতি আমি পাম তাক কোৱা হয় ওপেন ফিগাৰ বুলি কলে গতিকে আপোনালোকক যিকেইটা ফিগাৰ দেখুৱা হৈছে এইকেইটা হৈছে একোটা ওপেন ফিগাৰৰ এক্সাম্পল 1 2 3 ইয়াতে পাঁচটা ওপেন ফিগাৰ দিয়া আছে গতিকে ওপেন ফিগাৰৰ দুটা ৰুল আছে চাব নেক্সট স্লাইডত ওপেন ফিগাৰ ৰুল দুটা হৈছে the extension faces are always opposite to each other and number 2 rule the alternate faces are always opposite to each other গতিকে আগৰ স্লাইডলৈ যাও ওকে ইয়াত কৈছে যে number 1 rule টো হৈছে যে number 1 টো হৈছে extension faces are always opposite to each other আৰু number 2 টো হৈছে alternate faces are always opposite to each other ঠিক আছে গতিকে এটা number 1 ডায়াগ্ৰাম টো লৈ চাও ইয়াতে কোনটো ফেস কাৰ অপোজিট হ'ব আপোনালোকে ক'ব মোক গতিকে ই টো অপোজিট হ'ব বিৰ কাৰণ এই দুটা এক্সটেনশন ফেস হয় ঠিক তেনেদৰে f ৰ অপোজিট হ'ব d কাৰণ f ৰ অপোজিট হ'ব d কাৰণ f আৰু d হৈছে অল্টাৰনেট ফেস ঠিক তেনেদৰে a ৰ অপোজিট হ'ব c কাৰণ a আৰু c কি হয় অল্টাৰনেট ফেস ঠিক তেনেদৰে সেকেন্ড ডায়াগ্ৰামটো লৈ আহক e ৰ অপোজিট হ'ব b ঠিক আছে কাৰণ e আৰু b এক্সটেনশন ফেস f ৰ অপোজিট হ'ব d কাৰণ f আৰু d হৈছে অল্টাৰনেট ফেস ঠিক তেনেদৰে a ৰ অপোজিট হ'ব c গতিকে a আৰু c কি হয় অল্টাৰনেট ফেসেস ঠিক তেনেদৰে এই ডায়াগ্ৰামটো লৈ আহক e ৰ অপোজিট হ'ব b কাৰণ e আৰু b হৈছে এক্সটেনশন ফেস f ৰ অপোজিট হ'ব d কাৰণ f আৰু d কি হয় অল্টাৰনেট ফেস আৰু a ৰ অপোজিট হ'ব c a আৰু c কি হয় অল্টাৰনেট ফেস গতিকে এই ডায়াগ্ৰামটো লৈ আহক e ৰ অপোজিট হ'ব b কিয় কাৰণ e আৰু b এক্সটেনশন ফেস f ৰ অপোজিট হ'ব d কিয় f আৰু d অল্টাৰনেট ফেস আৰু a ৰ অপোজিট হ'ব c কাৰণ a আৰু c হৈছে অল্টাৰনেট ফেস ঠিক তেনেদৰে এই ফিগাৰটো লৈ আহক গতিকে এনেকুৱা ধৰণৰ ফিগাৰত এটা অসুবিধা হয় যে কোনটো কাৰ এক্সটেনশন হয় সেইটো ডাইৰেক্টলি ক'ব নোৱাৰে গতিকে পোন প্ৰথমতে আমি কোনটো কাৰ অল্টাৰনেট হয় সেইটো উলাই লওঁ e ৰ অল্টাৰনেট হ'ব b গতিকে e ৰ অপোজিট হ'ব b a ৰ অল্টাৰনেট হ'ব c গতিকে a ৰ অপোজিট হ'ব c আৰু the remaining faces দুটা পৰস্পৰৰ অপোজিট হ'ব অৰ্থাৎ f ৰ অপোজিট কি হ'ব d গতিকে I hope আপোনালোকে গোটেইকেইটা ৰুল ভালকৈ বুজি পাইছে নেক্সট স্লাইড ওকে এতিয়া কথাটো হ'ল যে ওপেন ফিগাৰ এই পাৰ্টটোৰ পৰা আমাৰ এক্সামত কেনে ধৰণৰ কোৱেশ্চন আহে সো এই কোৱেশ্চনটো ভালদৰে মন দি চাব যে if you fold the given open figure then which of the following option you get অৰ্থাৎ আপোনালোকক এটা ওপেন ফিগাৰ এটা দিয়া আছে এইটো এটা ওপেন ফিগাৰ আৰু সুধিছে যে যদি এই ওপেন ফিগাৰটো আমি জপাই দিম ক্লোজ কৰি দিও তেতিয়া হলে তলৰ দিয়া চাৰিটা অপচনৰ কোনটো অপচন আমি পাম গতিকে পোন প্ৰথমতে আমি ৰুল নম্বৰ 1 আৰু ৰুল নম্বৰ 2 যেটা আমি অলৰেডি পঢ়ি আহিলো ওপেন ফিগাৰৰ ৰুল সেই দুটা আমি ইয়াতে এপ্লাই কৰি দিম প্ৰথমতে বিচাৰি উলাওক যে কোনটো ফেস কাৰ অপোজিট হ'ব চাই লব ভালকৈ যে a পিঠিখনৰ অপোজিট হ'ব d কাৰণ a আৰু d হৈছে এক্সটেনশন ফেস ঠিক তেনেদৰে f ৰ অপোজিট হ'ব b কাৰণ f আৰু b কি হৈছে অল্টাৰনেট ফেস ঠিক তেনেদৰে e ৰ অপোজিট হ'ব c কাৰণ e আৰু c হৈছে অল্টাৰনেট ফেস গতিকে এই চাৰিটা অপচনৰ ভিতৰত যেটো অপচনে এইকেইটা কন্ডিশন স্যাটিসফাই কৰিব হেতুৱে হ'ব আমাৰ আনসাৰ গতিকে আমি ওয়ান বাই ওয়ান এটা কৈ অপচন আমি চেক কৰিম সব ভালকৈ যে b f e এই তিনিটা পিঠি ইয়াতে এডজাসেন্ট হৈ আছে কিন্তু হ'ব লাগিব অপোজিট গতিকে নম্বৰ 1 টো অপচন হ'ব নেকি বাৰু নম্বৰ 1 টো অপচন আমাৰ নহয় কাৰণ ইয়াতে b আৰু f ইয়াত কি হৈ আছে এডজাসেন্ট হৈ আছে কিন্তু আমাৰ কন্ডিশন মতে কি হ'ব লাগিব এটো অপোজিট হ'ব লাগিব গতিকে নম্বৰ 1 টো আনসাৰ হ'ব নোৱাৰে নম্বৰ b টো চাও নম্বৰ b টো দেখিলে ভাল দেখিব যে e আৰু c ইয়াতে এডজাসেন্ট হৈ আছে কিন্তু আমাৰ কন্ডিশন অনুসৰি e আৰু c অপোজিট হ'ব লাগিব গতিকে নম্বৰ b টো অপচন হ'ব নোৱাৰে
তাৰ পিছত নম্বৰ ডি টো আপোনালোকে ভালকে চাব নম্বৰ ডি টো ভালকে দেখিলে মন কৰিব যে এ আৰু ডি ইয়াতে এডজাসেন্ট হৈ আছে কিন্তু হ'ব লাগিছিল অপোজিট গতিকে ডি টো আমাৰ অপচন হ'ব নোৱাৰিব গতিকে ৰিমেইনিং টো হ'ব সি টো কাৰণ সি টো গোটেই কেইটা কন্ডিশন ইয়াত ফিল আপ কৰিছে এফ ডি ই অৰ্থাৎ এফ ডি ই ইয়াতে কোনো কাৰো গোটেই এই ইয়াতে তিনটা লেটাৰে যিকেইটা লেটাৰ ইয়াতে আছে গোটেই কেইটা এই তিনটা কন্ডিশন ফলো কৰিছে গতিকে এনসাৰটো হ'ব আমাৰ সি ওকে আৰু এটা কোৱেশ্চন দিয়া আছে দিছে যে আগৰটোৰ নিচিনাই হয় কিন্তু ইয়াতে ফিগাৰটো অলপমান বেলেগ হয় so if you fold the given open figure then which of the following option you can অৰ্থাৎ আপোনালোকক এটা open figure এটা দিয়া আছে কিন্তু এই ফিগাৰটো আগৰ ফিগাৰটোতকৈ অলপমান বেলেগ হয় আগৰটোত অলপ বেলেগ হয় আগৰটো আছিল টাইপ 1 open figure আৰু এইটো হৈছে টাইপ 2 open figure ইয়াত চাব আগৰটোত কেনেকৈ আছিল চাব কমসে কম তিনিটা বা চাৰিটা পিঠি একেলগতে আছিল আগতে আগৰটো আছিল টাইপ 1 open figure আগৰটো তিনিটা বা চাৰিটা পিঠি একেলগে আছিল কিন্তু আমাৰ টাইপ 2 open figure কেৱল দুটাকৈ থাকে দুটা পিঠি একেলগে থাকে গতিকে ইয়াতে সামান্য ৰুলটো অলপ চেঞ্জ হৈ যায় প্ৰথমতে ভালকৈ চাব এতিয়া টাইপ 2 open figureত কোনটো কাৰ অপোজিট হয় এটা আমি কেনেকৈ ওলাম এটো ওলাবৰ কাৰণে আমি কৰিম দুটাকৈ লম ফৰ এক্সাম্পল আমি 3 আৰু 5 লম ঠিক আছে 3 আৰু 5 লোৱাৰ পিছত 6 আৰু 4 দুটা এক্সটেনশন হৈ গল গতিকে 6 টো অপোজিট হ'ব 4 6 আৰু 4 অপোজিট হৈ যাব ঠিক তেনেদৰে 5 আৰু 4 দুটা ললো 5 আৰু 4 লোৱাৰ ফলত 3 আৰু 1 এই দুটা এক্সটেনশন হৈ যাব গতিকে 3 এর অপোজিট হ'ব 1 ঠিক তেনেদৰে 1 আৰু 4 দীঘলীয়াকৈ আছে এই দুটা ললো গতিকে এই দুটা লোৱাৰ ফলত 2 আৰু 5 কি হৈ যাব ইয়াত এক্সটেনশন হৈ যাব গতিকে 2 এর অপোজিট হ'ব 5 গতিকে এই গিভেন চাৰিটা অপচনৰ ভিতৰত যেটো অপচনে এই কিটা কন্ডিশন ফিল আপ স্যাটিসফাই কৰিব এটোৱে হ'ব আমাৰ আনসাৰ গতিকে 1 বাই 1 আমি অপচন কেটা চেক কৰিম গতিকে নম্বৰ এটো হ'ব নোৱাৰে কাৰণ 6 আৰু 4 ইয়াতে এডজাসেন্ট হৈ আছে কিন্তু আমাৰ কন্ডিশন মতে হ'ব লাগিব অপোজিট গতিকে নম্বৰ এটো কাটি দিলো আমি নম্বৰ বি টো ভালকে চাই লওক 1 1 4 আৰু 2 আৰু yes নম্বৰ বি টো হ'ব আমাৰ আনসাৰ কাৰণ নম্বৰ বি টো গোটেই কেইটা কন্ডিশন ইয়াতে স্যাটিসফাই কৰিছে নম্বৰ 3 টো কি হ'ব নোৱাৰে কাৰণ 3 আৰু 1 ইয়াতে এডজাসেন্ট হৈ আছে আৰু হ'ব কি লাগিছিল